Hi guys, welcome back to my YouTube channel. Aro sokolo bhale asene baro mor bisoy mal apunalokor duat. Aro aji ami jabo olaisu. Ei ahi palu e apun direct dekhai disu mondop eta. Sasun keno ga laise mondop tu. Aro kono kono puja sabo ahise janabosun. Sasun iman je mahu hoise puja sabo ahise. ইয়াতে এটা মানে মাটিৰে ঘৰ সাজিছে সাবছোন আপোনালোকে কিমান ধুনীয়া ঘৰ সাজিছে মানে কাৰ সপনাও কিমান ধুনীয়া ঘৰ সাজিছে সব আৰু চাৰিওফালে কেৱল মানে ইমান ধুনীয়া ঘৰ হৈছে মানুহ আহিছে দোকান বজাৰ মানে সকলোখিনি হৈছে আৰু এইটো হৈছে কি মাটিৰে ঘৰ বনোৱা ঘৰটো সাবছোন কিমান ধুনীয়া আছে এই মাটিৰে বনোৱা ঘৰটো কিমান ধুনীয়া ঘৰ বনাইছে মোৰ ভিডিঅ'বোৰ সকলোবোৰ চাই আছে নাই কওঁ আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চোৱা নাই তেওঁলোকে যেন মোৰ ভিডিঅ'টো চাই আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেন্তে সকলোলৈকে ধন্যবাদ থাকিল আৰু এই মণ্ডপটো ইমান ধুনীয়াকৈ বনাইছে আৰু ইয়াৰ মাজতে অলপ মানে জমনি মৰাইছে আৰু এনেকৈ হৈছে সকলোকে মানে অলপ ধেমালি কৰিছে কিন্তু কোনেও ধৰিব পৰা নাই ল'ৰা নে ছোৱালী ধুনীয়াকৈ কৰিছে চাওকচোন খুলিছেও আৰু মানে যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে লাইক কৰি দিব আৰু যদি ভাল লাগিছে মোৰ ভিডিঅ'টো তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব